Hey guys, apa nolong kok kalau ke Sintra Korea 26 itu selalu sangat amat jarang suka. Arab ini bosoro holi holi kalau udah holi gole, aru holi jawab lebih bodin all. To tetapi holi dina hor alap enjoy kalu foodi kalu, to tenen kayak alap video orang silo. Aru guys foodi lo bod holi dina hor, to tenen kayak video orang silo. To saksun guys. Kami holi kalau jadi holi kalau mana kayak foto skor berjaya so aru jual kali ini tapi foto skor ori lo, itu kan itu kamu nol. Itu saya lo guys, foto skor berjaya. Aro guys foto shoot koribo jowar agote mane ki eya saksun guys e deol jatra kori ase aro bikas dore raijokhono ebar prothom bar deol deol korise to saksun guys aro guys moi ete foto utise sab mukin foto marna ete আৰু গাইছ মই এনেদৰে বহি আছো ইয়াতে আৰু ইয়াতে ব্যস্ত হৈ আছে ফটো উঠাত মোক মাৰিব মাৰাই নাই মানে কি মই মাৰিব হৈছো ইয়াতো মাৰাই নাই আৰু বেগেছে ডিপু এবেগেছে ডিম্পল আছে সুব্ৰ আছে বিকাশ আছে আৰু এতে ৰিংকু আছে গাইছ আমি ফটো দিছো আৰু গাইছ এখন দলত আমি ফটো শ্বুট কৰি থাকো কি মানে আৰু জাগা নাই গাইছ বেগে আৰু থি আজি এতে যো কোনো মতে আৰু কেমেৰাটো সেটিংছ মিলা হৈ পৰা নাই কৈ কিন্তু উলালো কিন্তু ফটো শ্বুট একো কাৰণে একদম বেকার হৈছে ফটো কাণ নাই একদম ফটো আপলোড কৰো না কৰো সেটো ঠিক নাই কাৰণ মানে কি এই সব ওলালো আর গধুল হয়ে গেল এবাকে আন্ধার হয়ে যাবো এটা লাইকে আর সব কোথায় ব্ল্যাক ব্ল্যাক পেয়েছো সব পরে ব্ল্যাক আর যত হোয়াইট আর এবাকে মানে কি ক্যামেরা তো সেটিং তো মিলা না মানে কি ব্ল্যাক এন্ড হোয়াইট হয়েছে তো স্ক্রিন একদম ফালতু হয়েছে তোমার তো আজি আর ইনকে স্কিপ করে দিল আর আজি কত তোমা দিব না তো বড় কিছু না হয়তো ভালো করে জগা রে নাকি আরে ওলো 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 আর গাইস সবাই মিলন আছে মিলন এসে কি ফটো করবি না আও করবি আও আজি কত মেনে করি আর এবাকে ধরিয়েছে গাইস আংতে মানে কি হেতে সব কাম কথা একটা রং সং লগে কিবা করলা কি কথা একবারে ভাবছিল ফটো করি বলে রং সং লগাম ইটা লগা দিলে এতে উপায় নাই আর কি কম হোলি দিন তো আজি ওপা ওই ওই হোলি বুড়া একদম খেলে আছে নাকি কে টাকা ইনকাম করলি 100 টাকা তারে না দিকে বন্ধ স্টার্ট আরে দাম আর গাইস সাওবারে না ইয়তো মানে হোলি কেটি বলে যায় আর আগতে গাইস আমিও গইছিল এই নদরে হরুতে হোলি কেটিব হরু কালো দিন বরে ভালো ছিল গাইস গাইছ এনে তোরা আমি লোকেশ মানে কি করবে যে লোকেশ আলাই মই আর কতবার বাড়ি বিছে ধরিছে মানে কেতাল লড়াই মানে কি দিছি আমাক রং লগাবো মানে কি ফাকো না গাইছ রং রং যাতে না যায় রহে নুকা লড়ো তো আমি কি লুকি লোকেশ গাইছ আবারে মই কি ধরিবেলে লোকেশ গাইছ নেতে ডিম বলো কে দিগল গাইছ বাড়ি দিকি মই তো কোন মতে লোকেশ মুখ দেখা নাই গাইছ গাইছ এই সিটি মাতর করত লোকেশ মানে কি অলপ টাইম ইয়াতে থাকবো মানে লোকাবো গাইছ লোকাবো লোকাবো আৰু গাইছ মই এতিয়া বাহিৰলৈ ওলাইলোঁ মানে কি ডিম্পলক বিচাৰি আহিলোঁ তো ডিম্পল বা কত গ'ল বাৰীত দি এইভাগে দৌৰিছে গাইছ বাৰীত দি তো এতিয়া মই ইয়াক বিচাৰি যাওঁ পাং নাপাওঁ কিবা কৰিলে ইয়াক মই কমে পৰা নাই যাব লাগিল গাইছ আৰু গাইছ হোলি ভিডিঅ'টো কেতিয়া আহিছে কম নাপাওঁ মানে কি অলপ দেৰিকে আহিব ফিহলি ক'লে এতিয়া আপোনালোকে দেৰিকৈ চাইছে ভিডিঅ'টো মানে কি অলপ দিয়া দেৰিব ভিডিঅ'টো তো ছাৰ অং গাইছ আজি মজা লাগিব হোলি এনেকুৱাই গাইছ ফূৰ্তি কৰিব লাগে এনজয় কৰিব লাগে আৰু গাইছ চাওঁ পাৰেনে ইহঁতে মানে কি আমাক খেদি আহিছে গাইছ আমি ডিম্পল তো ঘৰৰ ভিতৰত লুকাইছোঁ মানে আমাক ৰং দিব আহিছে গাইছ ফাকুৱা নহয় ৰং গাইছ ৰং খুৱাব আহিছে আৰু মিলনো লগাই গ'ল সিহঁতৰ লগতে গাইছ চাব পাৰেনে চব মানে আৰু কি যে কম গেং হৈছে এটা গেং আৰু গাইছ চাওঁ পাৰেনে দেখিছেনে এই গেংটো চাওক এই গেংটো মই গাইছ কোনোমতে ওলাইলোঁ ভিতৰৰ পৰা আৰু গাইছ মোক খেদিছে তাম আমি ইহঁতে আৰু গাইছ খেদিলে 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 আছে দেখিছেনে গাইছ মোক খেদি আছে মানে জয়দেৱ কৰা চাইকেল লৈ কিবা কৰি পলাইছোঁ গাইছ কটাই মাই যাইছো এবাৰ কি ফুৰবা আৰু এই গাইছ এনেই ৰাস্তা ৰাস্তা ঘূৰি আছো চব গাইছ আমি গোটেইবিলাকে এনেই হলিকে দিছো গাইছ ৰাস্তা ৰাস্তাই মানে কি মানুহ ঘৰত জানাই অ কি ফটো শ্বুট কি হ'ল ফটো শ্বুট ভাতিবেলা কৰিম ভাতিবেলা ৰাতি যাব ৰাতি মানে কি কেমেৰা গেল এতিয়া নাই আৰু এতিয়া বিয়াক গেল কেমেৰা আছে কিন্তু নল্লো ৰুবা এতিয়া ভাতিবেলা হলি খেলাম দিনে ৰাতি তই মোৰ মাৰা বল বল মা বৰলি বল বল পইচা দিবৰ হ'ল আহিলোঁ আহি পেলাই এতিয়া চাওক খাব বহিছোঁ মানে কি আমি পালোঁ
2 ঘন্টা মানে কি খেদিলো আ খেদি এনে ফালতু খেদিলো খেদি বলে তাতে 110 টাকা পালো তো ইনকি আল খালো রই গিলাকে এই গিলা সবরে আর আর নাজার কত এনে আল বই পাইছোতে সুমা বিগান এবার জাম খেদিব কত জাম ঠিকনা আর কত জাম ইতি আর আল বিগিলা খাইলো ইতা লগর লো তলব এনজয় করলো ইতা কত জাম পাতা নাই কি যে কবে সুমা আল কমেন্ট করে জানাবো কেন আই আমরা মুখ চিনি পাই না পাই দেখিলে নে অজা অখুরাতে কেনেকে অজা গাবলে আহিছে মানে কি হলি দিনতো আজিকালি অজা মানে দেখিবলে নাপাওয়া হয়েছে এনেকুৱা মানে মানে কি দেখাই নাপাওয়া হয়েছে সভাত সভাতে দেখা পায় আজিকালি ভাবিলকতো মানে কমকে দেখা পায় আজিকালি অজা মানে কি অলপ দিলো আৰু কিবা এটা বিৰে দিলো অখুৰাত হ'ব অজা কোৱা আৰু এতিয়া মই যাওঁ আৰু অলপ ফুৰিও গাই আৰু গাছ এতিয়া আমি ওলাই দিলোঁ এতিয়া আমি যাম ৰাণীত ৰাণীত মানে কি শিৱানী হেঁতে মাতিছে আমাক তো তাকে যাম এতিয়া ৰং হ'ব ব্লক এতিয়া আমি যাওঁ বেছি দেৰি নকৰোঁ গাইছ জীবনক লৈ থাকলা আৰু গাইজ আমি আহিব পৰা ৰাণী বহুত টাইম হ'ল কিন্তু আমি ৰং চং লগালে ইহঁতো কিন্তু ভিডিঅ' কৰা নহ'ল আৰু বেছি শিৱানী চিষ্টাৰ আছে বাকে আৰু গাইজ আমি এতিয়া যাবলৈ ওলালোঁ আৰু গাছ পোনে আহিবলৈ ঘৰ আৰু ঘৰ আহি পেলাই এতিয়া গাড়ী চাই থৈ দিছোঁ আৰু গাড়ীখন মই ধুব লাগিল এতিয়া মানে কি একদম লেতেৰা কৰি দিছে গাড়ী শিৱানী মানে কি ইংকুটে কথা লেতেৰা কৰিছে আৰু এতিয়া ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক চেয়াৰ কৰি দিব যেনেবাৰে বন্ধুটোতে শ্বেয়াৰ কৰি দিব তো আজি আছিল হলি ভিডিঅ' এইখিনি আছিল আৰু নতুন ভিডিঅ' আহি থাকিব তো আজি এইখিনি আছিল তো বাই বাই গাইছ শ্বেয়াৰ কৰি দিব গাইছ আৰু গাছ যুৱক চৰবক মানে কি আমি ৰাতি সৰুকৈ এটা মিনি পাৰ্টি কৰিলোঁ মাহঁতৰ লগত 4-5 জনমান লগ লাগি পেলাই এবাৰ চাওক আটা ৰুটি মাংস আছে লগতে একদম পূৰা একদম দকচি খাম গাইছ চাওকচোন কিমান মানে কি ৰুটি বেলিছে গাইছ খাব লাগিব আৰু কিবা কৰি হ'লেও দিয়ক দিয়ক আৰু গাইছ এবাৰ চাব পাৰে ৰুটি একদম ভাজাই ভাজি আছে ধুনীয়াকৈ আৰু এবাৰ গৰম পূৰা একদম তেলত ভাজিছে এবাৰ আছে ভাজা গাইছ এবাৰ মাংস গাইছ পূৰা লাল লাল পূৰা মাংস আৰু গাইছ কি কম চাওক গাইছ খাই ল'লে গম পাম কেনে সৰিছে দিয়ক গাইছ খাব বহু গ'লা এইকাৰ হৈ গৈছে আৰু গাইছ কিমানো চাৰে কিমাৰ চাহ একদম ধৈৰ্য নাই সেইখিনি পূৰা একদম বহি গৈছোঁ খাবলৈ এতিয়া লাইকে ৰুটি ল'ব লাগে আৰু খাব লাগে গাইছ ভাল চাহ বাছি ল'লোঁ আৰু এতিয়া খাব লাগে গাইছ ধুনীয়া একদম দিয়ক গাইছ আপোনালোকে মন চাই থাকিব আৰু আপোনালোকক খাওক কিবা খা নাই যদি তো মই খাই খাম গাইছ মানে মই খাইছোঁৱে গাইছ অলৰেডি তো দিয়ক গাইছ বাই বাই